নমস্কাৰ, এই মুহূৰ্তত দিব বিচাৰিছো এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। এতিয়াৰে পৰা পিতৃ মাতৃক আৰু অপমান কৰি, পিতৃ মাতৃক অত্যাচাৰ কৰি সাৰি নাযাব পুত্ৰ বোৱাৰী। পুত্ৰ বোৱাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। কি কি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা, এই মুহূৰ্তত এটা এটাকৈ তথ্য জনোৱাৰ চেষ্টা কৰিম। এতিয়াৰে পৰা সন্তানে পিতৃ মাতৃক কৰিব নোৱাৰিব অত্যাচাৰ। সন্তানে বয়োজ্যেষ্ঠ অভিভাৱকক অত্যাচাৰ কৰিলেই হেৰুৱাব লাগিব ঘৰ। পুত্ৰ বোৱাৰীয়ে পিতৃ মাতৃক অত্যাচাৰ কৰিলেই ত্যাগ কৰিব লাগিব ঘৰ, উচ্চ ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশ দিয়া হৈছে। মুম্বাইত স্বামীঘৰা মাতৃক অত্যাচাৰ কৰি ঘৰৰ পৰা উলিয়াই দিছিল পুত্ৰ বোৱাৰীয়ে। বিধৱা মাতৃক অত্যাচাৰ কৰা পুত্ৰ বোৱাৰীলৈ কঠোৰ নিৰ্দেশ ন্যায়ালয়ৰ। পুত্ৰ বোৱাৰীক 15 দিনৰ ভিতৰত ঘৰ খালী কৰাৰ নিৰ্দেশ দিয়া হৈছে। মাতৃ জীৱিত অৱস্থাত সম্পত্তিৰ অধিকাৰ নাই সন্তানৰ। মাতৃক অত্যাচাৰ কৰা সন্তানৰ ঘৰত থকাৰ কোনো অধিকাৰ নাই বুলি কৈছে। যৌথ পৰিয়াল ব্যৱস্থা হ্ৰাস হোৱাৰ পাছতে বয়োজ্যেষ্ঠক অৱমাননা বৃদ্ধি হৈছে, যাৰ বাবে জীৱনৰ অন্তিম সময়ছোৱাত পিতৃ মাতৃ অকলশৰে থাকিব লাগে। আৰু এতিয়াৰে পৰা সন্তানে পিতৃ মাতৃক অত্যাচাৰ কৰিব নোৱাৰিব। পিতৃ মাতৃক অত্যাচাৰ কৰা সন্তানে ঘৰ খালী কৰি দিব লাগিব। আৰু বম্বে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰা হৈছে আৰু তাৰ পাছতেই দেশজুৰি ব্যাপক চৰ্চা চলা পৰিলক্ষিত হৈছে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ। পুত্ৰ বোৱাৰীয়ে অত্যাচাৰ কৰিলে এতিয়াৰে পৰা সাৰি নাযাব। পুনৰবাৰ জনাইছোঁ এটা ডাঙৰ খবৰ। এতিয়াৰে পৰা সন্তানে পিতৃ মাতৃক কৰিব নোৱাৰিব অত্যাচাৰ। সন্তানে বয়োজ্যেষ্ঠ অভিভাৱকক অত্যাচাৰ কৰিলেই হেৰুৱাব লাগিব ঘৰ। আৰু পুত্ৰ বোৱাৰীয়ে পিতৃ মাতৃক অত্যাচাৰ কৰিলেই কৰিব লাগিব ঘৰ ত্যাগ। আৰু মুম্বাই উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা কঠোৰ নিৰ্দেশ প্ৰদান কৰা হৈছে। মুম্বাইত স্বামীঘৰা মাতৃক অত্যাচাৰ কৰি ঘৰৰ পৰা উলিয়াই দিছিল পুত্ৰ বোৱাৰীয়ে, আৰু বিধৱা মাতৃক অত্যাচাৰ কৰিছিল পুত্ৰ বোৱাৰীলৈ কঠোৰ নিৰ্দেশ দিছে মুম্বাই উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা। আৰু পুত্ৰ বোৱাৰীক 15 দিনৰ ভিতৰত ঘৰ খালী কৰাৰ নিৰ্দেশ দিয়া হৈছে। মাতৃ জীৱিত থকা অৱস্থাত সম্পত্তিৰ অধিকাৰ নাই সন্তানৰ এটা ডাঙৰ খবৰ। মাতৃক অত্যাচাৰ কৰা সন্তানৰ ঘৰত থকাৰ কোনো অধিকাৰ নাই বুলি হাইকোৰ্টৰ তৰফৰ পৰা কোৱা হৈছে, উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা কোৱা হৈছে। যৌথ পৰিয়াল ব্যৱস্থা হ্ৰাস পোৱাৰ পিছৰে পৰা বয়োজ্যেষ্ঠক অৱমাননা বৃদ্ধি হৈছে বুলি কৈছে ন্যায়ালয়ে, যাৰ বাবে জীৱনৰ অন্তিম সময়ছোৱাত পিতৃ মাতৃক অকলশৰে থাকিবলগীয়া হৈছে বুলি কৈছে। যৌথ পৰিয়ালকেন্দ্ৰিক ব্যৱস্থা হ্ৰাস পোৱাৰ পাছতে দেশত এনেধৰণৰ ঘটনা সংঘটিত হৈছে, আৰু যাৰ ফলত পুত্ৰ বোৱাৰীয়ে নিজ পিতৃ মাতৃৰ ওপৰত, নিজৰ সন্তানে নিজৰ পিতৃ মাতৃৰ ওপৰত অত্যাচাৰ বেছি কৰিবলৈ লৈছে, অধিক অত্যাচাৰ কৰিবলৈ লোৱা বুলি ন্যায়ালয়ৰ তৰফৰ পৰা কোৱা হৈছে। আৰু এই খবৰ লাভ কৰাৰ পাছতে এতিয়া দেশজুৰি ব্যাপক চৰ্চা চলা পৰিলক্ষিত হৈছে। এতিয়াৰে পৰা পিতৃ মাতৃক অত্যাচাৰ কৰি সন্তান সাৰি যাব নোৱাৰিব, আইনৰ ৰোষত পৰিব। আৰু পিতৃ মাতৃ জীৱিত থকাৰ অৱস্থাত সন্তানৰ সম্পত্তিৰ ভাগ নাই বুলি কৈছে ন্যায়ালয়ে। মুম্বাই উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা, বম্বে হাইকোৰ্টৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ ৰায়দান প্ৰদান কৰা হৈছে, আৰু তাৰ পাছতে দেশজুৰি ব্যাপক চৰ্চা চলা পৰিলক্ষিত হৈছে। আৰু বিধৱা মাতৃক অত্যাচাৰ কৰা পুত্ৰ বোৱাৰীলৈ কঠোৰ নিৰ্দেশ দিছে মুম্বাই উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা। পুত্ৰ বোৱাৰীক 15 দিনৰ ভিতৰত ঘৰ খালী কৰাৰ নিৰ্দেশ দিয়া হৈছে। আমি পুনৰবাৰ ফুল প্লেট মাধ্যমত লোৱাৰ চেষ্টা কৰিম ডাঙৰ খবৰ। এতিয়াৰে পৰা সন্তানে পিতৃ মাতৃক কৰিব নোৱাৰিব অত্যাচাৰ, এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। সন্তানে বয়োজ্যেষ্ঠ অভিভাৱকক অত্যাচাৰ কৰিলেই হেৰুৱাব লাগিব ঘৰ। পুত্ৰ বোৱাৰীয়ে পিতৃ মাতৃক অত্যাচাৰ কৰিলেই কৰিব লাগিব ঘৰ ত্যাগ, উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা কঠোৰ নিৰ্দেশ দিয়া হৈছে। মুম্বাইত স্বামীঘৰা মাতৃক অত্যাচাৰ কৰি ঘৰৰ পৰা উলিয়াই দিছিল পুত্ৰ বোৱাৰীয়ে, বিধৱা মাতৃক অত্যাচাৰ কৰা পুত্ৰ বোৱাৰীলৈ কঠোৰ নিৰ্দেশ দিছে মুম্বাই উচ্চ ন্যায়ালয়ে। পুত্ৰ বোৱাৰীক 15 দিনৰ ভিতৰতেই ঘৰ খালী কৰাৰ নিৰ্দেশ দিছে। মাতৃ জীৱিত অৱস্থাতেই সম্পত্তিৰ অধিকাৰ নাই সন্তানৰ। মাতৃক অত্যাচাৰ কৰা সন্তানৰ ঘৰত থকাৰ কোনো ধৰণৰ অধিকাৰ নাই। যৌথ পৰিয়াল ব্যৱস্থা হ্ৰাস পোৱাৰ পিছৰে পৰা বয়োজ্যেষ্ঠক অৱমাননা দেশত বৃদ্ধি পাইছে, যাৰ বাবে জীৱনৰ অন্তিম সময়ছোৱাত পিতৃ মাতৃ অকলশৰে ঘৰত থাকিব লাগে। আৰু এতিয়াৰে পৰা তেনে কৰা নহ'ব।
যখন সন্তানে যখন পুত্র বোয়ারে নিজ পিতৃ মাতৃক অত্যাচার করে আসছে নিষ্ঠার নাই, এতিয়ারে পড়া আর সারি না যাব, আইনের রুখত পড়ব। যেহেতু দেশত বিভিন্ন সময় দেখা পোৱা যায় যে জীবনের বিয়লি বেলাত বহু লোকে, বহু বয়োজ্যেষ্ঠ লোকে বৃদ্ধাশ্রমত বাস করবলগিয়া পরিবেশের সৃষ্টি হয়, ঘরের উলিয়াই দিয়ে, নানা ধরনের অত্যাচার করে, আর সেই সকল লোকের সপক্ষে একটা বৃহৎ রায়দান প্রদান করেছে বম্বে উচ্চ ন্যায়ালয়ে। বম্বে উচ্চ ন্যায়ালয়ের তরফের কোৱা হয়েছে দেশত যেতার যৌথ পরিয়ালকান্দ্রিক ব্যবস্থায় হ্রাস পাইছে তেতিয়ারপা বয়োজ্যেষ্ঠক অত্যাচার বৃদ্ধি পাইছে, ফলত এনে ধরনের ঘটনা সংঘটিত হয়েছে। আর এতিয়ারপা উচ্চ ন্যায়ালয়ে কৈছে যখন সন্তানে বা যখন পুত্র বোয়ারিয়ে নিজ পিতৃ মাতৃক অত্যাচার করে ঘর থাকার কোনো অধিকার নাই, তেনে ধরনের ঘটনা এটাই সংঘটিত হয়েছিল মুম্বাইত। আর মুম্বাইত সেই সকল পুত্র, সেইজন পুত্র বোয়ারিক 15 দিনের ভিতর ঘর খালি করে দিয়ার নির্দেশ দিছে। এতিয়ারপা সন্তানে পিতৃ মাতৃক করব নয়, অত্যাচার সন্তানে বয়োজ্যেষ্ঠ অভিভাবকক অত্যাচার করলে হেরুয়াব লাগিব নিজের ঘর, পিতৃ পুত্র বোয়ারিয়ে পিতৃ মাতৃক অত্যাচার করলে করব লাগিব ঘর ত্যাগ, বাসগৃহ ত্যাগ করব লাগিব, উচ্চ ন্যায়ালয়ের তরফের কঠোর নির্দেশ দিয়া হয়েছে। আর মুম্বাইত স্বামীঘরা মাতৃক অত্যাচার করে ঘরের উলিয়াই দিছিল পুত্র বোয়ারিয়ে, বিধবা মাতৃক অত্যাচার করা পুত্র বোয়ারিলে কঠোর নির্দেশ দিছে মুম্বাই উচ্চ ন্যায়ালয়ে। পুত্র বোয়ারিক 15 দিনের ভিতর ঘর খালি করে দিয়ার নির্দেশ দিছে, আমি ইতিমধ্যে উল্লেখ করেছো, এটা ডাঙর খবর, বিগ নিউজ।